এলাকায় আগ বহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ব্রাইডিস্ট এন্টারটেইনমেন্টস প্রেজেন্স। কটলাগুচি মহিলা আয়োগৰ নৱগঠিত ষ্ট্ৰং কমিটিৰ সম্পাদিকা হিচাপে জেহাদ ঘোষণা কৰিব আহিছো। চুতীয়া মাষ্টৰক লগ পোৱাই তোকে বহাটো উচিত হব। আপনাক মাৰিবা খেতছিল কাই দিয়ক কাৰ ইমান সাহস হৈছে? পিষ্টল লগত থাকিলে সবৰে সাহসে কাৰ কথা কৈছে ভাঙি নকৈ কিয় জেম বিনাকি তাহাৰ কথা কৈছো। মৰ্ণিং ৱাকত গৈছিলো, ভাল লাগে। ভাল লাগে হৈ ভাল লগা মুখেৰে ওলাই যাব অচিনাকি ঠাই। অপহৰণ টপহৰণ কিমান হৈ আছে দেখিছো দেখোন। অ' ৰাম, মোক নোকোনে অপহৰণ কৰিব? এনেকৈ মুখে মুখে কথাটো ক'লে মানে মোৰ টিঙিচকে খংটো উঠে। শুনা, আকৌ নাজনাকৈ এটা থানাত কেছ দিবা আহিছ, লকাপত ভৰে দিব পাৰো। দেখছে বাইদেউ, ভোখৰাত্ৰীৰ কথা ক'লি ডেকা চাহাবগতে জ্বলি যায়। এইখিনি কথা যাই ডেকা ছাৰে যে ভোখৰাত্ৰীক লগাব ফাইনেল। অ' আয়োগৰ মতে এই কলা দিনত বিয়া কৰিলি আপোনালোকে গাঁও এৰি যাব লাগিব। ন' প্ৰব্লেম, এৰি যাম। কথা হ'ল কোনো আয়োগৰ মতে নহয়, আমি কোনো আয়োগ চায়োগ নামানো। ঐ, কি এনেকে গাড়ী হোৱাৰ পৰা দি পৰি থাকানো তই? ৰবা, কিবা এখন কিতাপ পঢ়ি আছো, কিয় ডিষ্টাৰ্ব দি থাকনো? এখনি কিতাপ পঢ়াৰ সময় হৈ আয়োগৰ কামত যা, নহ'লে ঘৰৰ কামত লাগ। ঘৰৰ কামনো কি কৰিবা, কৰিবাৰ একো নাই দেখোন, ৰান্ধা বাঢ়া বৌ কৰে। আমি দুটা কাম কৰোৱা। কি কাম? আ ঘৰটো চাৰিওফালে যা বন গেলা আগৰি ধৰিছি, তাকে চাফা কৰোৱা। কি কথা কোৱা শুনিতাবাই, তুমি আৰু মই জংগল চাফা কৰিব যাম? অযুক্তিকৰ কথাগেলা নক যদি নকবা। অতো নাইতে বহি আছ, মোৰ গোটেই মনটো বিৰাট ভাল লাগছি। আ কে হব, কিবা ভাল খবৰ পাইছি নেকি হে বৌ? ভালেই দে, ভাল বুলিয়ে ক'ব লাগিব। অ দাদাই কৈছি খুৰীদেৱে ইয়াৰ পৰা যাব নোকোৱালৈকে আমি ইয়াৰ পৰা নাযাওঁ। হেংকে কৈছি? অ আৰু কৈছি মই প্ৰণীতাকে বিয়া পাতিম। আয়োগে আপত্তি কৰিলে কৰক, তোমালোকে কিন্তু আপত্তি নকৰিবা। তুমি কি ক'লা? আপত্তি নকৰো, মুঠতে আমাক এৰি নাচব, সেইখিনিয়ে কথা। মনটো বিৰাট ভাল লাগছি হে, অ মাইকো কথাখিনি কৰবা। শুনলি ইতা তন্থৰায়ক ভেল্টি থাকিল। ভেল্টি থাকিল কি হ'ল? ৰীতাৰ আয়োগে ভেল্টিছি, তাতে জয়া আৰু সুনীতাৰ কি হ'ল? কিয় মাতিলে? কথা এটা ক'বলৈ মাতিলো, কিন্তু এটা কথা, কথাৰ মাজত যদি এডাল বুজিল মোৰ কিন্তু টিঙিচকে খংটো উঠিব। হা বাজলি কি কৰিম, কাটি দিম দক। অঁ কওক কি কৈ। এই চুতীয়া মাষ্টৰ আমাৰ প্ৰণীতাক চাবলৈ আহিল, এতিয়া পচন্দ হ'লেহে বিয়াখন হ'ব, নহ'লেতো নাই, বেলেগ বিচাৰিম। মানে দুই এদিনতে তাইক ঘৰলৈ পঠাই দিয়া কথাটোহে ভাবিছোঁ। কি কয়ে, আমাৰ ঘৰৰ আপিকেইটা বাহিৰত থাকে, তাই আহি ঘৰত আছে, আপুনি কি বয়াব লাগে? বেয়া পোৱা নাই মই, তাই মানে এই গাঁৱৰ ডেকা এটাৰ লগত। বাইদেউ, অঁ মই দুই এদিনতে ঘৰলৈ যাম বুলি ভাবিছিলোঁ। অঁ ভাল ভাল, যাবি বাৰু, মই খবৰ খাতি কৰি থাকিম দে। নহয়, সিদ্ধান্ত সলনি কৰিছোঁ, মা দেউতায়ো কৈছে। কি কৈছে মাই? প্ৰাইভেট স্কুলৰ চাকৰি বাদ, ইয়াতে দৰা এজন ঠিক নোহোৱালৈকে থাকিবলৈ কৈছে, নিজৰে ঘৰ। তই কি কলি? হ'ব বুলি ক'লোঁ, কিবা অসুবিধা হ'ব নেকি? আই কৰ কি কয় মাই, ঘৰৰ আপি ঘৰত থাকবি, ভালহে পাম। লংকা ভালহে, সোণৰ লংকা, ৰাৱণ পৃথিৱীৰ ভিতৰতে শ্ৰেষ্ঠ ৰজা আছিল।
সোণৰ লংকা সাজি থৈ গৈছিল, সেই সোণৰ লংকাতে আপুনি চাকৰি কৰা ভাগ্যকণ পাইছে। সেই লংকা নহয়, হাবে লংকা। হাবে লংকাটো কি বস্তু? হাবে লংকা, হাবে লংকা সিমান ক'ব পাৰিবেন নহয় দক। আমাৰ লৱাৰ আছামত হাবে লংকা মানে হাতসাগৰ তেৰ নদী সিপাৰ অৰ্থত ব্যৱহাৰ কৰে। অ' হয় নেকি? হাবে লংকা মানে কটলা কুচি, আপোনাৰ কাৰণে বিদেশ, তাৰমানে নতুন স্পিচাৰ কৈ আপুনি দেশলৈ ট্ৰান্সফাৰ হ'ব। নহয় এই মেডাম, আমাৰ থানাত একজন হোমগাৰ্ড লাগে, নতুন স্পিচাৰক ক'ব লাগিব, চাহ তাহ এটা দিগদাৰ না। সদৰ থানাত কোৱা হৈছে, দিয়ক আপুনি যাওক চাহ আনকগে। হ'ব দিয়ক মেডাম। পড়াশুনামূলক কুচক্রান্তৰ বলি হৈ দুইদিন দুইবার আপনার কামাখ্যা দিবলে বাধ্যতা হয়েছিল, হক তাত মোর ভূমিকা আছিল। তেরিকা তাতে কাওয়াই ভূমিকা সুমিকা নাছিলা, তাতে আসলা তুমি আর এই সুতিয়া মাস্টার। হেগলা ইতা আমার পারি গেছো দা। হব দা, হেগলা যি হল হল ফল। ইতা হে তোমার মহিলা আয়োগখানক অলপ সহায় করার কারণে হেডমাস্টারর ঘন্যা প্রেমালতায় যিটো অপমান মোক কৰিছি। এই মহিলা বুয়াৰ মাজত বুঢ়াটো কিয় আহিল, হেনকে কৈছিল না খুড়া? বুঢ়া হৈছো বুঢ়া বুলি কওক হা, তাত মই বয়া নাপাওঁ, মোক ডাইৰেক্ট হেঁটো বুলি কৈছি হা। কি বুলি কৈছি? মোৰ সেই পুৰণা উপাধিটো। পুৰণা উপাধিটো কি আছিল? অ, মোক কঁঠাল গুটা চুৰ বুলি কৈছি হা, সেইকাৰণে মোক খঙে ৰাগে দুখে কথা আগুৰি ধৰিছি। আপুনি বেয়া নাপাব, মই আপোনাৰ কথা কোৱা নাই, ৰীতাৰ কথাহে কলো। আয়োগৰ কথা শুনি শুনি মোৰ আয়ুস খুৱাই যাব খুজিছে, চৰি। খং নকৰিবা মাই, মই এই সিদ্ধেশ্বৰৰ ব্যৱস্থা কৰি আছো, এই সিদ্ধেশ্বৰৰ মূৰ যদি মই চাৰিফালা কৰিব নোৱাৰো, ঐ মোৰ নাম কঁঠাল গুটা নহয় ফল। খুৰা, সিদ্ধেশ্বৰা নহয় হে বুদেশ্বৰ। এই একে কথা দেহা ফল, বুজি পালি হওক। কিহৰ গোপনীয় কথা ক'বা আহিলা? গোপন কথা? আপোনালোকে গোপনে কাম কৰিলে তাহো ধৰা পৰিব, আৰু আপোনালোকে গোপনে নাৰখিলে মই মাৰা যাব লাগিব। কি কথা কৈছে ফুটাই নকয়? কিয় কবাও ভয় লাগে, নকলিও গুণা কৰাহেন হয়। গুণা নকৰিবা, কি কবা খুজছ ক? আমাৰ গাঁৱত সন্ত্ৰাসবাদী ঘাটি পাতছে দিয়ক। কিন্তু দুষ্টি এটা কথা কোৱা, এই চুতীয়া কথাটো কবাহে। কম কম, নিশ্চয় কম, ৰবাচোন কি কম। নহয়, এই চুতীয়াও মানে এই দেৱানী কেছত উকিলে ডেট লৈ ডেট লৈ আছে যে, এই ইয়েছ হ'লে ইয়েছ বুলি ক'ব লাগে, ন' হ'লে ন' বুলি ক'ব লাগে, মোক একদম ফাইনেলটো লাগে বুইছা। এতিয়া এই ভতিজা ছোৱালীজনী কিমান দিনো এনেকৈ ৰাখি থ'মহে? ছাৰে ফাইনেল জনাব, এতিয়া কিবা কাম আছে যদি প্ৰণীতা গ'লেই হ'ল। এ নাযায় নহয়, দাদা নম্বৰটো মানা কৰিছে, এই কিবা এটা হেস্ত নেস্ত কৰি একেবাৰে ফাইনেলটো লৈ যাবলৈ কৈছে। তাই স্কুলত কাম নকৰে জানো? কৰে, এই প্ৰাইভেট স্কুল হে, উইদাউট পে তিনিমাহ ছুটি পাই যাব। যোৱা পিছত যদি স্কুলৰ পৰা জীৱনৰ কাৰণে ছুটি দি দিয়ে? এথ হেৰু, প্ৰাইভেট স্কুল হে, আজিকালি সেই বেংক চাটি হোৱাদি গোটেই চাৰিওফালে প্ৰাইভেট স্কুলেই, এইখনত নহ'লে বেলেগ এখনত কৰিব আৰু। ঐ দোস্তি, এতিয়া ছুটিয়ে কিবা এটা ফাইনেল দিলে তাইক পঠিয়াই দিব পাৰোঁ আৰু। আহ হ'ব দিয়া, মই কথা পাতিম বুইছা। হয় নেকি? থেংক ইউ থেংক ইউ। ৰা
ওলোৱাচোন এঠাই পৰা আহোঁ। তুমি এক মিনিট বহা, মই শ্বাৰ্টটো চেঞ্জ কৰি লওঁ। অ' দাদা নামান বহকচোন, বহুদিন আমি ভালকৈ কথা পতাই নাই, হয়নে? কি কোৱাহে, সদায়চোন লগ পায়ে থাকো। এই জাকতিৰ মাজত লগ নাপাওঁ নহয় দিয়কচোন, ভালকৈ অকলে পোৱাই নাই। কেতিয়াবা মইতে বহি থাকিলে মালতী বহিছা বুলি কৈ ওলাই যায়, আৰু কেতিয়াবা কম্বাৰ পেৰে আহি ঘৰ সোমই সেনেকৈ লগ পাইছোঁ আপোনাক, ভালকৈতো লগ পোৱা নাই। হয় হয় সেইটো হয়। হয় হয় মানে হয়ে দক, আপনিও দুখত আছে, ময়ো দুখত আছো, মোৰ মাই দিয়াৰ নাই, সেয়ে দুখ। আপনি পণিতাক মাই দিয়াৰ কৰবা উঠছি, ৰীতা এটা আয়ুস খুলি আপনাক জ্বালা দিছি, আপনাৰ সেই দুখ। মালতী মই প্ৰণীতাক, মই আকৌ বেয়া পোৱা নাই দক, বিয়াটো কৰাবাই লাগব, হয়নে? সেইটো হয় কিন্তু সেগলা কথা পাতিব খোজা নাই, বেলেগ কথা এটাহে কৰ ৰব। কোৱাচোন। ইতে বাটো থিয়া দি থাকোঁতে পৰাণ মাষ্টাৰ গৈছি, পৰাণ মাষ্টাৰে কলাক আমাৰ মাইডিয়া নহা কাৰণে বোলে আমি চৰকাৰৰ পৰা বোলে কিবা সাহায্য পাম, কথাটো হয়নে দাদা? চৰকাৰী সাহায্য পাই বোলে পাব পাৰে দেই, মোক আপোনালোকে কিয় কোৱা নাই? মই সিমান ভালকৈ নাজানো যে। পৰাণ দাদাও মাষ্টাৰ, আপনিও মাষ্টাৰ, পৰাণ দাদাই যদি জানে আপনি কেনে নাজানে? ও আমাৰ এখেতে সদায় কৈছিল পৰাণ মাষ্টাৰ বোলে বেছি জানা মাষ্টাৰ নহয়, কিবা বোলে ছবি আঁকাৰ মাষ্টাৰ। কি যে কথাবোৰ কোৱা তুমি! ও কথাটো সঁচা দাদা, বাৰু সাহায্য পাম না নাপাম কাক সুধিমনো দাদা? তুমি এটা কাম কৰিবা, তুমি থানালৈ গৈ সুচিত্ৰাৰ লগত কথাখিনি পাতিবা দেই। হ'ব দক। কি কলাক মেডাম? ভোলাৰ কোনো সুংসূত্ৰই উলিয়াব নোৱাৰিলোঁ আমিহে, সদায় ভোলাদাহঁতৰ ঘৰৰ বাটেদি যাওঁ, লাজ লাগি যায়। কিয় মেডাম? সহজ সৰল বৌজনী আৰু খুৰীদেউৰ আগত নাক উলিয়াব লাজ লাগে। আকৌ লাজ কৰিব নালাগে মেডাম, এখন অসমত সেনে হাজাৰ বিজাৰ ভোলা মাটি হৈ গেল, ও হাৰাত বন গজিল, কি কৰব, উপায়তো নাই। প্ৰব্লেমটোতো সেইখিনিতে, এই খাতি খোৱা মানুহখিনিৰ ওপৰত একচন ৰিয়েকচন একোৱেই নহয়। অ' বাইদেউ, কিবা কাম আছিল? কাম মানে মনত দুখতে কথা এটা ক'ব আহিলোঁ, কথা কিন্তু গোপনে ৰাখিব লাগিব। কিহৰ গোপনীয় কথা ক'ব আহিলা? গোপন কথা, আপোনালোকে গোপনে কাম কৰিলে তাহোঁ ধৰা পৰিব, আৰু আপোনালোকে গোপনে নাৰাখিলে মই মাৰা যাব লাগিব। কি কথা কৈছে, ফুটাই নকয় কিয়? ক'বাও ভয় লাগে, নকলিও গুণা কৰা হেন হয়। গুণা নকৰিবা, কি ক'বা খুজিছ ক? আমাৰ গাঁৱত সন্ত্ৰাসবাদী ঘাটি পাতিছে দিয়ক, সেই ঘাটিৰ পৰাই ভোলাক উঠে নিছে দিয়ক। ক'ত, ক'তে ঘাটি? ঘৰটো আপুনি চিনি পাবা নহয়। কোৱা তুমি, ঠিক না তো ক, মেডামে চিনি নাপৈ মই পাওঁ নহয়। পৰাণ মাষ্টৰৰ ঘৰত দিয়ক। কিনো কোৱা ভাই, খবৰ পাক্কানে? হবা লাগে, দেখিলেয়ে গম পাই। আপুনি যাওক ডেকা, পৰাণ মাষ্টৰক উঠাই দিয়ক। অ' বাইদেউ, মোৰ কথা হ'লে কাকো নক'ব দিয়ক, গোপনীয়তা অৱলম্বন কৰা হ'ব, আপুনি যাওক। ডেকা, এই পৰাণ মাষ্টৰক যিমান সোনকালে পাৰে মোক লাগে। হ'ব দিয়ক মেডাম, যাওক। এতিয়া মানে দোস্তি, চুতীয়া মাষ্টৰতকৈ ভাল ল'ৰা যে প্ৰণীতাই নাপাব তেনেকুৱাটো কোনো কথা নাই। এতিয়া তোমালোকৰ মুখেৰে মানে তোমাৰ আৰু এই প্ৰেমলতাৰ মুখেৰে চুতীয়া মাষ্টৰৰ স্বভাৱ চৰিত্ৰৰ বিষয়ে যিখিনি শুনিছোঁ, মোৰ মানে অকণমান ভাল লাগিছে। ধৰা বিয়াখন দিব পাৰিলে অকণমান শান্তি পাওঁ আৰু, কথা ইমানেই। আচল কথা কি হ'ল জানা দোস্তি, এই বিয়া বাৰু এইবিলাক একদম সংযোগৰ কথা। হয় হয়, যদি তোমাৰ সংযোগ থাকিল বিয়া কোনো ৰখাব নোৱাৰে, আৰু কেতিয়াবা যদি জোৰা নাহি তুমি বিয়াখন পাতি দিওঁ বুলিও পাতি দিব নোৱাৰা। এই নহয় নহয়, হেৰা চকুৰ আগত হোমৰ ওচৰত বিয়া ভগা দেখিছোঁহে। তথাপি তোমাক থ্ৰতে কথা এটা কৈ থওঁ। কোৱাচোন। আমাৰ যে পৰাণ, সেই মোৰ স্কুলত যে কাম কৰে, ক'বাটো দাৰিয়া পৰাণ, তাৰ খুৰখালী এক ঠিকাদাৰ, ঠিকাদাৰ এই তাৰ কাৰণে ছোৱালী এজনী কিন্তু বিচাৰি আছে। হয় নেকি? আপুনি আহো পৰাণ মাষ্টৰৰ খবৰটো পাইছে না? কি হ'ল পৰাণৰ? ময়ো শুনা কথাহে, গোটেই গাঁওখনে জানে, আপুনি আহো নাই যে। হেৰা পৰাণৰ কি হৈছে ভাঙি পিটি কোৱাচোন। হতে একো হোৱা নাই, হ'ব হে, হাৱা টাইট হৈ যাব, অ' সন্ত্ৰাসবাদীক আশ্ৰয় দিছে পৰাণ মাষ্টৰে, ৰাতি হ'লে বাইকে দি আহে, পুৱা হ'লে গুচি যায়। অ' মাই গড, কি কথা কোৱাহে? হেৰা ভাবিছোঁ
কথাটো সঁচা নে মিছা? সোধা পোছাত অলব ৰব, সঁচা নে মিছা? কোনে সোধা পোছা কৰিব? কোনে সোধা পোছা কৰিব? আৰ্মি উঠাই নিব, থাৰ্ড ডিগ্ৰী এপ্লাই কৰিব, সাধ্যহতে আৰ্মি নানে নব, থানাক দিব। এথানো নিবা বাকী নাই, নীলাকে হেন পাওঁ। মই একো বেয়ানি কাম কৰা নাই মেডাম, মই বৰ চিধা চাদা আৰু সহজ সৰল মানুহ। মেডামে সোধা পোছা কৰিলি, চিধা চাদা ওলাব মুখেদি। সোধক মেডাম। আপোনাৰ ঘৰত জি এম ডিৰ ঘাটি আছে, আমাৰ হাতত পাক্কা ইনফৰমেশ্যন আছে। কি কয় মেডাম? উত্তৰটো চিধা চিধি কওক, হয় নে নহয়? ভালকে উঠবা প্ৰেম বাই। ভালকে মানে জিনে আলে সুধিম আও, তই দেখোন সুধিব পাও। ও মোক চকুৰ কণাই দিয়ে দেখবা নৰা আছি, এনাই সুধবা লাগে সুধিম, কি হব উত্তৰ দিবান নাই। মোক ৰিঙে থকা যেন পাইছিলো। বকচোন, আপোনাক বোলে প্ৰেম বাই কিবা সুধব? কি সুধা? পাতনি চাতনি নাই, একদম চিধা কথা কবচোন। আমাৰ আয়োগৰ ওপৰত আপোনালোকৰ কনফিডেঞ্চিয়েল আছে নে নাই? কনফিডেঞ্চিয়েল? প্ৰেমবাই ইংৰাজীতে কলা, মানে বিশ্বাসটো আছে না নাই? আয়োগে কাৰ্যপ্ৰণালী হাতত লোৱাই নাই, আয়োগে কি কৰিব কি নকৰিব একো গমেই পোৱা নাই। দুটামান ভাল কাম কৰিলে পেটটো আহিব। হয় ৰীতা, আমি দুটামান ভাল কাম কৰি দেখুৱাব লাগিব। ভোলা দাদা ন দিন কেইটা কলা দিন হিচাপে ডিক্লেৰেশ্যন কৰছো, এইটো এটা ভাল কাম। অ ৰীতা, তোনা আয়োগৰ ফালৰ পৰা দাদাৰ বিয়াখন বন্ধ কৰাত বাদে বেলেগ একো কাম কৰা নাই। হয় দে, সেইটো একো ভাল কামৰ ভিতৰত নপৰে। বেলেগ বেলেগ কামো হ'ব, মদৰ ঘাটি, জোৱাৰ ঘাটি, বেআইনী কাম, এইবোৰ আমাৰ গাঁৱৰ আয়োগখনৰ ফালৰ পৰা। কি কোৱা হ'ব ৰীতা? নিষিদ্ধ ঘোষণা কৰিম, তাৰ পাছতো সক্ৰিয় হৈ থাকিলে আমি মহিলা আয়োগে হাতে হাতে যাঠি জোং লৈ উচ্ছেদ অভিযান চলাম। সেনেহলি ময়ো যাম দে, ও হাতত বঠিখান লৈ যাম। পিছে সদ্যহতে আয়োগে এটা কাম কিয় কৰা নাই? দাদাৰ বিয়া বন্ধ কৰাতকে সেইটোৱে কৰিব লাগছিল। মাইদিয়া নহা কাৰণে বোলে চৰকাৰৰ পৰা কিবা সাহায্য পাম, সেইটোৱে আনিব লাগে। হয় হয়, কিবা এটা এককালীন সাহায্য পাব, কিন্তু কিন্তু কি মানে ভোলা ডাঙৰীয়াৰ ডেড বডি ওলাব লাগিব আগতে। আইঅ মোৰ মায়া, তই নালগে মোক সাহায্য সাহায্য। অলপ পানী দেখাই মেডাম। একোতো সোধাই নাই আপোনাক, মাটি আনি বহুৱাইছোহে মাত্ৰ। ওই এখেতৰ মস্ত হৈ দিয়ক মেডাম। আগতে একবাৰ ৰাখা আপি হৰা গেছ থানাক আহি ও থানাতে গোটেই চেৰাপ কৰি দিছিল। আহিব নালাগে, পানী দিয়ক এখেতক। তাকেইতো, ভয়তে গোটেই অন্ত কণ্ঠ শুকাই গৈছে। অলপ পানী দিয়ক, নহ'লে মোৰ অৱস্থা বৰ বেয়া হ'ব। ইমানেই যদি ভয়, বেআইনী কামবোৰ কিয় কৰে? মই একো বেআইনী কাম কৰা নাই মেডাম, মই বৰ চিধা চাদা আৰু সহজ সৰল মানুহ। মেডামে সোধা পোছা কৰিলি, চিধা চাদা ওলাব মুখেদি। সোধক মেডাম। আপোনাৰ ঘৰত জি এম ডিৰ ঘাটি আছে, আমাৰ হাতত পাক্কা ইনফৰমেশ্যন আছে। কি কয় মেডাম? উত্তৰটো চিধা চিধি কওক, হয় নে নহয়? ক'ত কি হৈছে এইগিলা মেডাম, এইগিলা চব মিছা কথা। অ মাষ্টৰ বাবু, যি কৈ সঁচা কওক, আৰ্মিক গতে দিলি থাৰ্ড ডিগ্ৰী এপ্লাই কৰিব, তেতিয়া গোটাই বাইতে দিব। ভালে ভালে সঁচা কথাটো কৈ দিয়ক। এইগিলা মিছা কথা হে বাবা, আৰে কোনে কি কৈছে আপোনালোকক? মেডাম, আৰ্মি থাৰ্ড ডিগ্ৰী এপ্লাই কৰে, এটা কাম কৰক আমাৰ ফাৰ্ষ্ট ডিগ্ৰী এপ্লাই কৰক। লওকে দে, লকাপত ভৰাওক। বাহিৰতে দেখে দুইকোপমান, পিছত লকাপত ভৰাম। পণীতা তোতকে বয়সত ডাঙৰ, পণীতা বুলি যে কৈ আছ, বাইদেউ বুলি ক'ব নোৱাৰ। মোতকে ডাঙৰ, বৌতকে ডাঙৰ, তোমাতকে ডাঙৰ, জেঠিতকেও ডাঙৰ হ'ব আন পাওঁ। মুঠতে চুতীয়া মাষ্টাৰৰ চকুত যি জাল পৰিছে খাটাং। কিনো কোৱা ৰীতে, দাদা ইমান বয়া জেগাত মৰিব আলছি। মৰবা অলপ মানে মৰিলে বুলি ধৰ। লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ অব সমঝোতা নহীঁ, পেপার বোট আমরস, গ্লুকোভিটা ওআরএসডি, জুনিয়র হরলিক্স,
ইন্ডিকা ইজি হেয়ার কালার, লেকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল।